নমস্কার মাননীয় আজিৰ সভাৰ সভাপতি মহোদয় অধ্যক্ষ মহোদয় শিক্ষক শিক্ষয়িত্ৰীসকল আৰু সমূহ ছাত্ৰ-ছাত্ৰীসকল আজি 15 আগষ্ট সকলো ভাৰতবাসীৰ বাবে এটা অতি মহত্বপূৰ্ণ দিন 1947 চনৰ আজিৰ দিনটোতে আমাৰ দেশে ব্ৰিটিছ শাসনৰ পৰা মুক্ত হৈছিল সেয়ে আমি আজিৰ দিনটো স্বাধীনতা দিৱস ৰূপে পালন কৰোঁ স্বাধীনতা দিৱসত সকলো ৰাজহুৱা স্থানত জাতীয় পতাকা উত্তোলন কৰা হয় আমাৰ ৰাষ্ট্ৰীয় সংগীত জনগণ মন গোৱা হয় স্বাধীনতা দিৱসে আমাক আমাৰ দেশৰ বীৰ শ্বহীদসকলৰ ত্যাগ আৰু অৱদানৰ কথা সোঁৱৰাই দিয়ে আমি আমাৰ স্বাধীনতাক সন্মান কৰিব লাগে প্ৰত্যেক বছৰে স্বাধীনতা দিৱসত আমাৰ দেশৰ প্ৰধানমন্ত্ৰীয়ে নতুন দিল্লীৰ ৰেড ফৰ্টত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মই মোৰ দেশক ভাল পাওঁ জয় হিন্দ